নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন বস্তুৰ ওপৰত ভিডিঅ'। এইটো হ'ল এটা প্ৰেছাৰ ৱাশ্বাৰ, মোৰ আইমেক্সৰ D7 মডেলৰ হয়। তো এই বস্তুটো কেনেকৈ ৰিপেয়াৰিং কৰিব বা অকল এইটো মেচিনে বুলি নহয়, এনেধৰণৰ প্ৰেছাৰ ৱাশ্বাৰবিলাক আপোনালোকে কেনেকৈ ৰিপেয়াৰিং কৰিব বা যদি আপুনি ঘৰত এনেকুৱা এটা মেচিন ৰাখিছে নিজৰ কামৰ কাৰণে, গতিকে সেই মেচিনটো যদি কেতিয়াবা বেয়া হয় কেনেধৰণে আপুনি ঘৰতে নিজেই ৰিপেয়াৰিং কৰিব পাৰিব বা আন কাৰোবাৰ সৈতে ৰিপেয়াৰিং কৰোৱাব খুজিলেও তো আপুনি কেনেকৈ জানিব পাৰিব ঠিকমতে হৈছে নে নাই। তো সেই বস্তুখিনি আপুনি আজি ইয়াত জানিব পাৰিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আইমেক্সৰ D7 মডেল হয়, ইয়াৰ 1800 ৱাটৰ হয়। পাৰফৰ্মেঞ্চ বহুত ধুনীয়া ঘৰুৱা ইউজ ব্যৱহাৰৰ কাৰণে। তো আপুনি গাড়ী ধুব পাৰে বা অন্যান্য আপোনাৰ যদি ফাৰ্ম আছে ফাৰ্মতো আপুনি ৱাশ্বিঙৰ কাৰণে তাক ব্যৱহাৰ কৰিব পাৰে। আহক এইটো আমি বস্তুটো খুলি চাওঁ, ইয়াৰ ভিতৰত কি আছে, কেনেকৈ ইয়াক ঠিক কৰিব পৰা যায়। চাওক, এই বস্তুটো এতিয়া মই সম্পূৰ্ণ আপোনালোকক এফালৰ পৰা ইয়াৰ ডেছক্ৰিপশ্যন দি যাম কোনটো কি বস্তু হয়। এইটো হ'ল ছুইচ, অন অফ ছুইচ। এইটো হ'ল আপোনাৰ ইয়াৰ প্ৰেছাৰৰ মিটাৰটো, ইয়াত দেখুৱাই থাকিব আপোনাৰ কিমান প্ৰেছাৰ উঠিছে, দেখিছে। এতিয়া মই এইটো দেখাইছোঁ, চাওক এইটো হেড হয়, মুখৰ ফালে ক'লা অংশটো, আৰু বেক চাইডে এখন ফেন থাকে, আৰু এইটো গোটেই কেবিনেটটো এতিয়া আমি খুলিব লাগিব। খুলিবৰ কাৰণে আমি ছাইড কৰি লৈছোঁ বস্তুটো, আৰু এইটো চাওক ইয়াৰ ইনলেট আৰু আউটলেট। এতিয়া আমি ইয়াৰ যিকেইটা স্ক্ৰু দেখিছে, এই ফুটা ফুটা হৈ থাকে, তাত প্ৰত্যেকটোতে এটা এটা স্ক্ৰু আছে। এই স্ক্ৰুখিনি খুলিব লাগিব। তো মই এনেধৰণে স্ক্ৰুখিনি খুলি লৈছোঁ। খোলাৰ পাছত এনেকৈ তাক আঁতৰাই দিব লাগিব। দুখন দুফালে কভাৰটো আঁতৰি যাব। কভাৰটো আঁতৰাই দিয়াৰ পিছত চাই থাকক, দেখাই আছোঁ বস্তুখিনি। এইটো ছাইডত দেখিছে, ইয়াতে আপোনাৰ এখন ফেন থাকে। এইটো হ'ল এই বস্তুটো দেখিছে, সেইটো হ'ল আপোনাৰ এয়াৰ কেপাচিটৰ। আৰু এই ফ্ৰণ্ট ছাইড দেখিছে, এইটো হ'ল এইটো হেড হয়। এতিয়া আমি ইয়াৰ হেডৰ স্ক্ৰুকেইটাও আমি খুলিব লাগিব। এই স্ক্ৰুখিনি খুলি লৈ তাৰপাছত আপোনাক দেখাইছোঁ, এইটো চাওক ভালকৈ দেখাই দিছোঁ, এইটো কেপাচিটৰটো হয়। এইটো ইয়াত এনেধৰণে ৱাৰিংখিনি আছে, এইখিনি দেখিছে, এইটো ছুইচ হয়। এইটো ইয়াত এটা অটোকাট ছিষ্টেম আছে, এইটো অটোকাটৰ ছুইচ হয়। এইটো হেডটোৰ লগত ফিটিং হৈ থাকে। এইটো ছুইচ অন কৰিলে ট্ৰিগাৰটো দবালে আপোনাৰ অন হৈ যায়, আৰু ট্ৰিগাৰটো অফ কৰি দিলে এইটো অফ হৈ যায়। এইটো অটোকাট তেনেকৈ হয়। তো গতিকে তেনেধৰণে এইটো ব্যৱহাৰ হয়। ইয়াৰ ভিতৰত যিখিনি বস্তু আছে আপোনালোকক ভাল ধৰণে মই দেখাবলৈ চেষ্টা কৰিছোঁ। তো কিবাখিনি যদি আপোনালোকে বুজি নাপায় তেনেহ'লে মোক কমেণ্টত জনাব বা আপোনালোকে হোৱাটছআপ কৰিব পাৰে। এইটো দেখিছে, মই নতুন এটা হেড কিনি আনিছোঁ। ইয়াৰ যিহেতু হেডটো বেয়া হৈ গৈছে, তো এই হেডটো বদলি কৰিব লাগিব। ইয়াৰ এতিয়া আমি চাই ল'ম, ইনলেট ছাইড দুই ছাইড চাই ভালধৰণে আগৰ যিটো হেড আছিলে সেইটো বদলি কৰি এইটো নতুন হেডটো আমি লগাই দিম। তো এইটো মই আমাজনৰ পৰা কিনি আনিছোঁ। ইয়াতে প্ৰায় 1250 টকা খৰচ হৈছে, আমাজনত অৰ্ডাৰ কৰিছোঁ। এতিয়া আমি এই স্ক্ৰুকেইটা দেখিছে, এই স্ক্ৰুকেইটা এনেকৈ খুলি ল'ম এটা এটাকৈ। ইয়াত আপোনাৰ 5 নম্বৰ এলএন কি লাগিব। 5 নম্বৰ এলএন কি দি আমি সেই 4টা স্ক্ৰু খুলি দিম। 4টা স্ক্ৰু খুলি দিয়াৰ পাছত আমাৰ হেডটো মুকলি হৈ যাব। দেখিছে, এনেধৰণে আমি হেডটো উঠাই আনিছোঁ। তো ইয়াতে সেইখিনি 3টা দেখিছে, ইয়াত সেই 3টা পাম্প হয়, তাত ৱাশ্বাৰ থাকে। আৰু এইখিনি দেখিছে, এইখিনি গিয়াৰ অইল হয়। তো ইয়াত আপুনি অলপ দামী গিয়াৰ অইল ভৰাব লাগিব, কেষ্টল বা গাল্ফ তেনেকুৱা ধৰণৰ দামী ভাল কোম্পানী তাত গিয়াৰ অইল ব্যৱহাৰ কৰিব লাগিব। সস্তীয়াত অইল ব্যৱহাৰ নকৰিব, যিহেতু মটৰটো বহুত বেছি গৰম হৈ যায়। কিছুদিনৰ মূৰে মূৰে, প্ৰায় ধৰক
আপোনাৰ ইউজটো চাই আৰু ঘৰুৱা যিহেতু ইউজ হয়, ঘৰুৱা ইউজৰ কাৰণে ইয়াক আপুনি প্ৰায় 6 মাহমানৰ ভিতৰত গিয়াৰ অইলটো চেঞ্জ কৰি দিলে ভাল হয়। এতিয়া দেখিছে মই এইখিনি ৱাৰিংখিনি তেনেকৈ আগত যেনেকৈ আছে পুৰণাটোৰ আঁতৰাই নতুন হেডটোৰ ৱাৰিংখিনি এনেকৈ প্ৰপাৰলি কৰি দিছোঁ। তাতে দুডালেই কেবল থাকে, এডালৰ ক্লিপ ছিষ্টেম থাকে আৰু এডাল ডাইৰেক্ট জইণ্ট কৰিব লাগে। তো ক্লিপটো থাকিব চুইচটোত আৰু জইণ্টটো ডাইৰেক্ট হ'ব। তো সেনেকৈ ধৰণে আমি বস্তুটো লগাই ল'লোঁ। লগাই লোৱাৰ পাছতে এইটো আমি হেডটো লগাই দিম। এইখিনি দেখিছে, এইটো মানে চুইচটো অটো কাটৰ যিটো চুইচ আচলতে হেডটোৰ লগত জড়িত হৈ থাকে। বাকী এনেইতো অন অফ চুইচ এটা বেলেগ ধৰণে আছে, এইটো দেখিছেই। আৰু এই অটো কাটৰ চুইচটো হেডৰ পৰা থাকে। আপোনালোকক যদি কেতিয়াবা এই মেচিনটো ৰিপেয়াৰিং কৰিব দৰকাৰ হয়, কিবা নিজে কৰিব খুজিছে, তেনেহ'লে এটা মাত্ৰ এটা স্ক্ৰু ড্ৰাইভাৰ আৰু এটা 5 নম্বৰ এলেন কি হ'লেই আপোনালোকে এইটো খুলিব পাৰিব। আৰু যদি কিবা অসুবিধা পায় মোৰ লগত যোগাযোগ কৰিব পাৰিব। এতিয়া বস্তুটো মই সম্পূৰ্ণ ফিটিং কৰি আপোনালোকক দেখাই আছোঁ, চাই থাকক শেষলৈকে। যদি ক'ৰবাত তেনেকৈ লেতেৰা হৈ থাকে আমি ধুনীয়াকৈ তাক চাফা চিকুণ কৰি ল'ব লাগিব। আমি বস্তুখিনি চাফা কৰি লওঁ। এতিয়া দেখিছে আমি নতুন হেডটো লগাবলৈ আৰম্ভ কৰিছোঁ। এনেকৈ প্ৰপাৰলি চাই ল'ব লাগিব কোনটো ছাইড ইনলেট আছিলে, কোনটো ছাইড আউটলেট। আগতে আপুনি খোলোতে বস্তুটো মনত ৰাখিব লাগিব। তো মনত ৰাখি আপুনি এনেকৈ প্ৰেছাৰ দি তাক বহাই দিব লাগিব। যিহেতু তাত 3ডাল স্প্ৰিং থাকে হেডটোত, সেইটো কাৰণে অলপ জোৰ দিব লগা হয়। তো তেনেকৈ হেঁচা মাৰি জোৰ দি আনি সেই স্ক্ৰুকেইটা তাত লগাই দিলোঁ। স্ক্ৰুকেইটা লগাই দিলে তাত এটা অ'ৰিং থাকে, গতিকে সেই অ'ৰিংটোৱে ভালকৈ টাইট হোৱালৈকে আমি সেই স্ক্ৰুকেইটা কচিব লাগিব, নহ'লে গিয়াৰ অইলখিনি বাহিৰ হৈ যোৱাৰ সম্ভাৱনা থাকিব। আপোনাৰ মেচিনটো প্ৰপাৰলি কাম নকৰিব। যদি গিয়াৰ অইলটো কেনেবাকৈ ওলাই শেষ হৈ যায়, তেনেহ'লে আপোনাৰ মেচিনটো চিজ হৈ যাব। গতিকে সেইখিনি ভাল ধৰণে নটখিনি কচি ল'ব লাগিব। এইটো দেখিছে অ'ৰিংটো মই দেখাই দিছোঁ। সেই অ'ৰিংটো ইয়াৰ ভিতৰত থাকে, যিহেতু তাক ভালকৈ টাইট হ'বলৈ দিব লাগিব। এতিয়া ভাল ধৰণে আমি নটকেইটা টাইট কৰি ল'লোঁ। গোটেই 4টা আমি ক্ৰছকৈ টানিব লাগিব। যিহেতু এতিয়া বস্তুখিনি মই এনেকৈ দেখিছে আপোনালোকক দেখুৱালোঁ, কেনেকৈ লগাই দিলোঁ। এইটো কভাৰটো তাৰপৰা এতিয়া এনেকৈ লগাই দিছোঁ। এইটো ইয়াত য'ত লগাব লাগে, তো এই মাজৰ এইটোৰ যিটো মাজৰ পৰ্চনটো এই পুৰণাটোৰ পৰা খুলি এইটো মিটাৰটো ইয়াত লগাই দিলোঁ। তো বাকী এইখিনি ইমানেই। তো আৰু এতিয়া ইয়াৰ নতুন লগালত নতুন বস্তুটোত তেতিয়া ফ'ৰ্চটো কেনেকুৱা আহিছে, প্ৰেছাৰ কেনেকুৱা পাইছে, এইখিনি দেখাই দিম মই। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। চাওক বন্ধুসকল, বৰ্তমান মই এইটো ফিটিং কৰি অলৰেডি হৈ গৈছে। এই মেচিনটো সাধাৰণতে ট্ৰলি নাহে, মই এটা ট্ৰলি ফিটিং কৰি লৈছোঁ এনেকৈ। এইটো ধৰণে দেখিছে, এইটো নিজৰে এই ট্ৰলিটো বনাই লৈছোঁ মই, এনেকুৱা ধৰণৰ এটা ট্ৰলি। আৰু এতিয়া অলৰেডি ইয়াক ফিটিং কৰিছোঁ মই। এইটো চাওক, ইয়াৰ ইনলেট ছাইডত এইটো অট'মেটিক কানেক্টৰ থাকে। এইটো পুছ কৰি পেলাই এইটো লগাব পাৰে, টানিব পাৰে। তো এইটো কানেক্টৰ লগাই এডাল ইনলেট পাইপ হয়, এটা টেংকি পাত দি দিছোঁ। আৰু ইয়াৰ যিটো আউটলেট হয়, আউটলেটটোৰ যিডাল পাইপ হয়, এডাল মই পাইপ লগাই দেখুৱাই দিছোঁ, চাই থাকক। এতিয়া এইটো চাওক, এইটো মোৰ যিডাল স্প্ৰে গান হয়, স্প্ৰে গানটোৰ যিডাল পাইপ হয়, আউটলেট পাইপডালৰ এইটো মাথাটো ইয়াত এটা পইণ্ট আছে, এনেকুৱা ধৰণৰ চুৰি আছে। এই চুৰিটোত ইয়াত এনেকৈ লগাই দিব লাগিব। লগাবৰ কাৰণে ইয়াত দেখিছে এইটো অ'ৰিং ছিষ্টেম আছে। ইয়াৰ ভিতৰত এই অ'ৰিংটোৱে লিক হ'ব নিদিয়ে বস্তুটো। সেইটো কাৰণে ইয়াক এনেকৈ ভাল ধৰণে প্ৰথম বহাই ল'ব লাগিব। বহাই আস্তেকৈ ইয়াৰ থ্ৰেডটো পকাই দিব লাগিব। তো ফ'ল্ড টাইট কৰি লৈ তাৰপিছত মই টেষ্ট কৰি দেখাই আছোঁ।
তো এইটো মই ফুল টাইট কৰা হৈছে, মই ধুনীয়াকৈ টাইট কৰি দিছোঁ ইয়াক। চব পানী কানেকশ্যন ঠিকে আছে, যিটো পাৱাৰ কানেকশ্যন অলৰেডি দি দিয়া হৈছে। তো এতিয়া মই ইয়াৰ ফ'ৰ্চটো চাওঁ কেনেকুৱা ধৰণৰ হৈছে, যিহেতু নতুন হেড লগাইছোঁ। ইয়াৰ ফ'ৰ্চটো চাম এতিয়া, আৰু ইয়াত অটো কাট হৈছেনে নাই সেইটো চাম। ছুইচটো প্ৰথমে অন কৰিম, এইটো ছুইচটো অন কৰি দিয়া হ'ল, হৈ গ'ল। ছুইচটো অন কৰা মাত্ৰক ইয়াত এটা লাইট জ্বলিছে, দেখিছে? এইটো অন অফ ছুইচ। অন হ'লে লাইটটো জ্বলি থাকে, অফ কৰি দিলে এইটো বন্ধ হৈ যায়। এইটো অন কৰি দিলে এইটো হৈ যায়। ঠিক আছে, এতিয়া অটো কাটটো মোৰ কাম কৰিছে গম পাইছোঁ, যিহেতু ছুইচটো দিয়াৰ লগে লগে মেচিনটো বন্ধ হৈ গৈছে। এতিয়া মই চাম, এনেকৈ মাৰি চাইছোঁ, চাওক। ধুনীয়া ফ'ৰ্চ, ভাল পাৰফৰ্মেঞ্চ, বৰ ধুনীয়া দিছে। এইটো নতুন হেডটো লগাই এইটো ছাকচেছ পাইছোঁ, বৰ ভাল লাগিছে। চাওক, মই এতিয়া ওপৰলৈ মাৰি দেখুৱাম। দেখিছে ইমান ওখ গছ, বহুত পূৰা ওপৰলৈকে গৈছে। এই গছৰ পিনে পানীটো মাৰি চাইছোঁ মই। নতুন হেড লগাই দিয়াৰ পাছত কি ধুনীয়া, চাওক কিমান ওখ গছলৈকে পানীটো মাৰিব পাৰিছোঁ। এজোপা বহুত ওখ গছ, তো ওখ গছজোপালৈকে মই পানীটো মাৰিব পাৰিছোঁ। দেখিছে এইটো কিমান ধুনীয়া ফ'ৰ্চ। এইটো আপোনাৰ ঘৰত যদি কিবা এনেকুৱা গছ আছে, মানে ফল মূলৰ গছ আছে, তাতো যদি স্প্ৰেইং কৰোঁ বুলি ভাবে, এইটো মটৰে আপোনালোকে স্প্ৰে কৰিব পাৰিব। কিন্তু যদি বেয়া হৈ থাকে তেতিয়াহ'লে কিন্তু নহ'ব, ফ'ৰ্চ ভাল লাগিব। এতিয়া নতুন আনোতে যেনেকুৱা হৈছিলে তেনেকুৱা ধৰণৰ ফ'ৰ্চ পাইছে। গতিকে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাবলৈ, আৰু যদি আপোনালোকৰ কাৰোবাৰ এনেকুৱা ধৰণৰ মেচিন বেয়া হৈ আছে, মোৰ লগত যোগাযোগ কৰিব পাৰে। এইখিনি মই ঠিক কৰাত আপোনালোকক সহায় কৰিম। চাওক কি ধুনীয়া ফ'ৰ্চ, কিমান আঁতৰলৈকে গৈছে, পানীৰ প্ৰকোপ চাওক। গতিকে এইটো দেখুৱালোঁ আপোনালোকক। ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, কমেণ্ট কৰিব, লাইক কৰিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।